ত্ৰিদীপ, মতলব দেৰিকৈ আনিব বিচাৰে, তুমি কসেদা বুলি এটা অৰ্গেনাইজেশ্যনত কাম কৰি আছা, ফুল ফৰ্মটো তুমি চাইকিয়াট্ৰিষ্ট, ডক্টৰ সন্দীপ হান্সিয়ে, তেওঁ অলপ পিছত আহিব, অসমৰ বিভিন্ন জেগাত এডিকশ্যনক লৈ কাম কৰি আছা। এই কাহিনীটো মই যিখিনি ইয়াৰ পিছত বিমল আছিল আকৌ যাব বিচাৰিছোঁ, চিটুৱেশ্যনটো খুব বেছি বেয়া নেকি এতিয়া? প্ৰথম কথা, মই প্ৰতিদিন টাইমছক ধন্যবাদ দিব বিচাৰিম যে ইমান জ্বলন্ত সমস্যা এটা আপোনালোকে ৰাইজৰ আগত আগবঢ়াই দিছে। তৃতীয়তে হৈছে কি, সঁচাকৈ এইটো সঁচাকৈ বহুত বাঢ়ি গৈছে এতিয়া ড্ৰাগছৰ যিখিনি আমি, আমাৰ একচুৱেলি কি হয়, আমি কনজিউমাৰ্ছবোৰ পাওঁ, তাৰ আগৰ যিটো ছাপ্লাই চেইনটো আমি নাপাওঁ। তো প্ৰথম হয় কি, তেওঁলোকে প্ৰথম অৱস্থাত কেতিয়াও নাহে, দুবাৰ চাৰিবাৰ বা দুবছৰ চাৰিবছৰ ট্ৰাই কৰিব, তাৰপিছত তেওঁলোকৰ মনত এটা অনুশোচনা আহে যে আমি এৰিব লাগে। তেওঁলোকবিলাকহে আমাৰ ওচৰত আহে আৰু আমি দেখা পাওঁ যে তেওঁলোকৰ কি হয়, একচুৱেলি যিটো প্ৰডাক্টটোৰ যিমান দাম, এই যে তেওঁ যেনেকৈ ক'লে সৰবাহ কৰোঁতে এইখিনি দামটো বাঢ়ি গৈ থাকে, তো একচুৱেলি এই ইকনমিকেলিও তেওঁলোকে বহুতখিনি চাফাৰ কৰিবলগীয়া হয়, আৰু বেচিকেলি কি হয়, সেই বস্তুখিনি আপোনাৰ কিন্তু পিয়'ৰ নাথাকে, বহুত ইম্পিউৰিটিছ থাকে, চক পাউডাৰ থাকে, কিবা থাকে, সেইবোৰে পাৰ্চনজনক অকল 11 গ্ৰাম 100টা বটল হ'বৰ কাৰণে ইম্পিউৰিটি থাকিবই লাগিব, তাতে চব সোমাবতো। আৰু মই যিমানবোৰ সুধিছোঁ তেওঁলোকে কয় কি, ধৰক আজিৰ পৰা 4 বছৰ আগতে যিমান দাম আছিলে দামটোও বাঢ়িছে, প্লাছ ইম্পিউৰিটিছটোও বাঢ়ি গৈছে, তো সেইটোৰ লগত এতিয়া ইম্পিউৰিটিছখিনি যেতিয়া আহি যাব, তেওঁলোকৰ এতিয়া যেতিয়া এইটো তেওঁলোকে ফিক্স কৰা বুলি কয় যে ভেইনত লয়, দেখা যায় ভেইনবোৰ একদম আপোনাৰ হেৰি হৈ যায়, মানে আমি স্ক্লেৰ'ছ বুলি কৈ দিওঁ, তো সেইটো হয় কি, ইম্পিউৰিটিছবিলাকৰ কাৰণে স্ক্লেৰ'ছিছ হৈ যায়, প্লাছ সেইটো গৈ আপোনাৰ হাৰ্টত এফেক্ট কৰিব পাৰে, বহুতখিনি তেনেকুৱা আপোনাৰ ফিজিকেল ইলনেছ কৰিব পাৰে। এইটো ইনহেল কৰে নে লিকুইড ফৰ্মত সেইটো ইনজেক্ট কৰে? দুয়োটাই কৰে। প্ৰথম অৱস্থাত তেওঁলোকে সেই চেজিং কৰা বুলি কয়, এই টানি লৈ যায় মুখেৰে, তাৰপিছত দেখা যায় যে তাৰে কি হয়, আপোনাৰ যিটো তেওঁলোকে চেজ কৰা বুলি কয়, চেজ কৰিলে আপোনাৰ তেওঁলোকৰ যিটো কিক বুলি কয় সেইটো কম পায়, তো এতিয়া যদি ফিক্স কৰি দিয়ে বা তেওঁলোকে যদি ইনজেক্ট কৰিলে তেওঁলোকৰ কম পইচাতে সেই কিকখিনি ইম্পিউৰিটি চক পাউডাৰকে ইত্যাদি কৰি আন কিবা কিবি ধৰক যেনে থাকে সেইখিনি দেখিবলৈ বগা হ'লেইতো হ'ল, সেইটো নিচাৰ সময়ত গমেই নাপায় তাতে, সেইখিনি ভেইনত গুচি গ'লে কথাটো দিগদাৰী নহ'ব, সেইটোৱে বহুত দিগদাৰী হৈ যায়। আৰু এইটো ধৰিব পাৰি, মানে কি হয়, যিটো ইম্পিউৰিটিছ থাকে, ইম্পিউৰিটিছ থাকিলে অলপ ৰঙচুৱা হয় তেওঁলোকে কয়, আৰু যিটো আপোনাৰ একদম পিয়'ৰ হয় সেইবোৰ অলপ বগা হয়, তো দেখা যায় যে মই যিমানখিনি পাইছোঁ শ্বিলঙৰ পেচেণ্টখিনি তেওঁলোকৰ প্ৰাইচটো কম হয় বেচিকেলি এই এই ড্ৰাগছটো, আৰু ইয়াতে প্ৰাইচটো ডাবল হৈ যায়, তো সেইটো এটা প্ৰব্লেম হৈ যায়। 2 নম্বৰ হয় কি, তেওঁলোকৰ আমি যদি হিষ্ট্ৰীটো চাব যাওঁ, তো প্ৰথমতে কিন্তু তেওঁলোকে হেৰইন দিয়ে আৰম্ভ নকৰে, মই হেৰইন বুলিয়ে কৈছোঁ, ড্ৰাগছ মানে হেৰইনে আৰু ইয়াতে, তো তেওঁলোকে প্ৰথমতে আৰম্ভ কৰে ইনহেলেণ্ট মানে ডেনড্ৰাইট, ডেনড্ৰাইটটো যেনেকৈ আপোনাৰ আমি ষ্ট্ৰীট চিলড্ৰেনত খুব পোৱা যায়, কাৰণ কি হয়, 10 টকাত আপুনি ডেনড্ৰাইট এটা কিনিব গ'লে দোকানীটোৱে না বুলি নকয়, ঠিক আছে, কম পইচাত আপুনি এডিকশ্যনটো কৰিব পাৰিছে, তো লাহে লাহে সেই হায়াৰাৰ্কিত তেওঁলোকে উঠি যায়, প্ৰথমতে তেওঁলোকে ইনহেলেণ্ট ইউজ কৰিলে, তাৰপিছত তেওঁলোকে ধৰক গুটকা চুটকা এইবিলাক ইউজ কৰিলে, তাৰপিছত চিগাৰেট মদ, তাৰপিছত আপোনাৰ টেবলেটছলৈ গুচি যায়, তাত আল্টিমেটলি হেৰইনলৈ গুচি যায়, তো এই যিটো আপোনাৰ জাৰ্ণি থাকে তেওঁলোকৰ, সেইখিনি সময়ত তেওঁলোকৰ দেখা যায় তেওঁলোকৰ পাৰ্চনেলিটিটো খুব বেছি চেঞ্জ আহে, মানে কাৰণ তেওঁলোকে গম পাই যায় মানে সেই চতুৰামিটো আহি যায় যে এইখিনি বস্তু মই কেনেকৈ একুৱাৰ কৰিব লগা হৈ যায়, আৰু সেই এণ্টি ছ'চিয়েল এলিমেণ্টটো তেওঁলোকৰ সেইখিনি সময়তে ডেভেলপ হয়। ত্ৰিদীপ, মই অকণমান লখাই পেলাই মই আকৌ কেইটামান ফিল ইনফৰ্মেশ্যন ল'ব বিচাৰিছোঁ, যিবিলাক কথা মই কিছু জানো যদিও বিমলৰ পৰা বেছি খুটি জানিব বিচাৰিম। ত্ৰিদীপ, তোমাৰ হাতলৈ যিখিনি মানুহ আহে এডিকশ্যন হৈ পেলাই, এইবিলাক কি ধৰণৰ মানুহৰ, মানে কি ছ'চাইটিৰ কি ধৰণৰ মানুহ জানিব বিচাৰিম, আৰু লোকেলিটি কি ধৰণৰ, তেওঁৰ ইকনমিক পজিশ্যন কেনেকুৱা, ছ'চিয়েল পজিশ্যনবিলাক কি ধৰণৰ, সেই ধৰণৰ মানুহ জানিব বিচাৰিম। যেতিয়া আমি ছ'চিয় ইকনমিক ষ্টেটাছটো চাব যাওঁ, তো গোটেইখিনি ষ্টেটাছৰে আহে, লোৱাৰ ছ'চিয় ইকনমিক ষ্টেটাছৰো আহে, আপোনাৰ বাকী আপাৰ ইকনমিক ষ্টেটাছৰ মানুহখিনিও আহে, আৰু বেছিভাগ মানুহৰে কি হয়, তেওঁলোকৰ ফেমিলিত অলপ প্ৰব্লেম থাকে, প্লাছ আপোনাৰ তেওঁলোকৰ আপোনাৰ দেখা যায় যে ফেমিলিত আপোনাৰ ছাবষ্টেঞ্চ এবিউজৰ হিষ্ট্ৰী থাকে, আৰু বেচিকেলি এই বহুত সোনকালে আৰম্ভ কৰে তেওঁলোকে, বহুত এডলেচেণ্ট পিৰিয়ডতে আৰম্ভ কৰে, আৰু আৰম্ভ কৰি প্ৰথমতে যেনেকৈ মই কৈছিলোঁ আগতে
ইনহেলেণ্ট আৰম্ভ কৰে, ইনহেলেণ্টৰ পৰা আহি পেলাই আপোনাৰ টেবলেটছত যায়। ফিমেল থাকে নে কি কৈছে? ফিমেল এডিকশন ফিমেল থাকে, ফিমেল থাকে, ফিমেলছো থাকে, কিন্তু মই সেইটো জানিব বিচাৰিছো, মেল আগতে ধৰক ড্ৰাগ হিৰোইন এই লৰাই খাইছে, এই বস্তুটো তেনেকুৱাই হৈ আছে নে তাৰ নেৰেটিভটোতে এনে অকণমান মহিলা বা ছোৱালীও খাবলৈ বা এডিকশন? মহিলা বা ছোৱালীও আহে, কিন্তু তেওঁলোকে ট্ৰিটমেণ্টৰ কাৰণে কমকৈ ওলাই আহে, কমকৈ ওলাই আহে, বেছিভাগ আমি লৰাই পাওঁ। কিন্তু আপোনাৰ যিটো আমি ডাটা পাওঁ, ডাটাত আপোনাৰ ইঞ্চিডেঞ্চটো ছোৱালীৰো বাঢ়ি গৈছে, ছোৱালীৰো বহুতখিনি বাঢ়িছে, ছোৱালীৰ বহুতখিনি বাঢ়িছে। আৰু কিন্তু আমাৰ এতিয়া আমি যিখিনি পাওঁ, আমাৰ ক্লায়েণ্টখিনি বেছিভাগ আমি লৰাই পাওঁ। 12 কোটি টকাৰ গুৱাহাটীত মানুহে ড্ৰাগছ খায় এমাহত, এমাহত ত্ৰিদীপ বেছি ক'লো নেকি আমি ফিগাৰ অংকটো? না হ'ব পাৰে, কাৰণ ছাপ্লাই চেইনটোত আমি সাধাৰণতে গম নাপাওঁ, কাৰণ আমাৰ কনজিউমাৰখিনি আহে তো, কিন্তু হ'ব পাৰে, কাৰণ এইটো ইকনমিকেলি খুব ভায়েবল এটা বিজনেছ হয়। তেওঁলোকে যিগৰাকীয়ে 27 লাখেৰে ঘৰ কিনা মানুহগৰাকী দেখিলেতো আপুনি ৰাস্তাত দেখিলে হয়তো ঘূৰি নাচাব 28 লাখ টকীয়া বুলি। আৰু ইণ্টাৰেষ্টিংলি কি হয়, তেওঁলোকে নিজে কিন্তু কনজিউমাৰ নহয়, তেওঁলোকে নিজে কনজিউমাৰ নহয়, কাৰণ তেনেকুৱা মানুহ আমি কেতিয়াও পোৱা নাই। আমি বিশেষকৈ কনজিউমাৰ লেভেলৰ মানুহ ড্ৰাগ পেডলাৰবিলাক কনজিউমাৰ বেছিকৈ নহয়, বেছিকৈ নহয়, দেখা পেডলাৰ হয়, ওপৰখিনি নহয়, ওপৰখিনি নহয়। আৰু কি হয়, তেওঁলোকে যিখিনি মানুহক তেওঁলোকে ইউজ কৰে, যিখিনি ইউথে ইউজ কৰে, ইউথখিনিতো আপোনাৰ তেওঁলোকৰ প্ৰডাক্টিভিটি কমি গ'ল, তো এটা জেনেৰেশ্যন ওলাই যায়। মানে 1000 টকা যদি দিনে লগা হয়, হয় হয়, তেওঁ যদি এই কাৰণ এবাৰ এডিকশ্যন লাষ্টৰ আগলৈকে ধৰক দিনটোত এবাৰ নহ'লেও ধৰক সপ্তাহত দুবাৰ কিন্তু ল'ব নাই, দিনত আপোনাৰ তেওঁলোকে দুবাৰ তিনিবাৰো লয়, মই যিটো হিষ্ট্ৰি লৈ হিষ্ট্ৰি পাওঁ আমি, তাৰমানে দে কনজিউমিং মোৰ দেন থাউজেণ্ড এ ডে টু, আজিৰ দিনতো তেওঁলোকে আমি যিটো কওঁতে 2000 মানলৈ যায় দিনে, দিনত 2000 মানলৈ 40-50 টকা ড্ৰাগ তেওঁ মানে এখন ঘৰ পূৰা চেচ কৰিব লাগিব, ঘৰ চেচ কৰি দিয়ে। আৰু এটা ইণ্টাৰেষ্টিং বস্তু কি হয়, তেওঁলোকে যদিও দুবাৰ তিনিবাৰ লয়, সেই বস্তুটো গোটেইখিনি গোটেই সময়তে ভাবি থাকে ন, 24 ঘণ্টাই সেই বস্তুৰ কথা ভাবি থাকে, গতিকে প্ৰডাক্টিভিটি ক'ত থাকিল মানুহজনৰ, নেইবাৰহুডটো তেওঁলোকে ডেমেজ কৰি দিয়ে, তেওঁলোকে কমিউনিটি ডেমেজ কৰি দিয়ে। লাষ্ট ত্ৰিদীপ, মই 30 ছেকেণ্ড তোমাৰ, তুমি যে 4-5 বছৰত যিখিনি এই সংখ্যাটো বাঢ়িছে নে একেই আছে ইউজাৰ বেছটো? সংখ্যাটো ডেফিনেটলি বাঢ়িছে, আৰু আৰু আমি যদি এটা ষ্ট্ৰং ষ্টেপ নলওঁ আৰু ইয়াতকৈ বহুতখিনি বাঢ়িব, কাৰণ যেনেকৈ ডক্টৰ সন্দীপে কৈছে, সন্দীপ ছাৰে, যে এবাৰ যেতিয়া মানুহজনে ইউজ কৰে, তাৰ ইউজ কৰাৰ পিছত সেই বস্তুটো এৰিবৰ কাৰণে খুব টান হয়। আৰু 2 নম্বৰ হয় কি, এবাৰ ইউজ কৰাৰ পিছত তেখেতৰ তেওঁ নিজকে এইটো বেমাৰ বুলি নাভাবেই, আমাৰ চাইকিয়াট্ৰিৰ ভাষাত আমি কওঁ এক্সেপ্টেঞ্চটো কেতিয়াও নাথাকে, বহুত দিগদাৰ, সদায় ডিনাইলত থাকে যে মই বস্তুটো ইউজ কৰিলেনো কি হ'ব, মোৰ অলপ মনটো ভাল লাগিব, কিন্তু যে ছ'চাইটিত ইমান এটা বেয়া ইম্পেক্ট পৰিছে, নিজৰ ফিজিকেল হেলথত, মেণ্টেল হেলথত যিমান বেয়া ইম্পেক্ট পৰিছে, এই বস্তু তেওঁলোকে নাভাবে। আৰু সেইটো হ'লে আমাৰ ট্ৰিটমেণ্ট কৰিব খুবেই দিগদাৰ হয়, কাৰণ মানুহ এজনে যদি নিজেই উইলফুলি নাহে, বহুত দিগদাৰ হয়।